You're never gonna make it, you're not good enough. There's a million other people with the same stuff. You really think you're different, man, you must be kidding. Think you're gonna hit it, but you just don't get it. It's impossible, it's not probable, you're irresponsible. Too many obstacles, you gotta stop it, yo, you gotta. Eyes in the sky, gazing far. हाय हेलो फ्रेंड्स प्रांजित फैक्ट्री अन्यतम एटा ब्लगले आपनक स्वागत जनालो आरो आजि होबोले गयसे बिराद दुनिया टा स्पेशल भिडियो माने म कबो गले आपनक इन्स्पिरेशन भिडियो आरो प्लस मोटिवेशन भिडियो एटा तनाले बोलक म गुटेखिनि कोइ निदु आजि मोर भिडियो टु स्टार्ट करू There's no way that you make it. Maybe you can fake it, but you're never gonna make it. Are you just gonna take that? Make them take it all back. Don't tell me you believe that. Are you just gonna take that? Or will you fucking fight back? ফাইনেলি মই আহি পাই গলো দাদার বিল্ডিং যত তেওঁ প্র্যাকটিস করে তো মই এটা উপরলে গৈ আছো তেওঁ লগ কৰিবলৈ আৰু ফাইনেলি মই আহি পাই গলো যেটো আপোনাৰ মিক্স মার্শাল আর্ট জিম আছে মই তাত আহি পেলাই পাই গলো দাদা হে প্র্যাকটিস কৰিবলৈ কৈছে মই গোটেইখিনি আপোনাক আজি দেখাম তো দাদাই কেনেকৈ প্র্যাকটিস করে কি করে তো আজি মই গোটেই কথা পাতিম তো মই এতিয়া আপোনাক চিনাকি করাই দিব ওলাইছো উৎপল সাংমাইদা আৰু আমাৰ তেজপুৰত তেওঁ বিখ্যাত পাপুদা বুলি এইফালে আছে আমাৰ উৎপল দা থেংক ইউ পাণ্ডিতা আপোনাৰ ইউটিউব চেনেলটোলৈ ধন্যবাদ থাকিল পাণ্ডিত ফেক্টৰী ইউটিউব চেনেল আজি মোৰ জৰিয়তে যোনলোকে তেওঁ এই ভিডিঅ'টো চাইছে এবাৰ ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰক আৰু চব আগবাঢ়ি যাব লাগিব এনেকৈ এনেকৈ কৰি থেংক ইউ থেংক ইউ থেংক ইউ তো উৎপল দা আপুনি এই গেমটো কিমান বছৰৰ পৰা এনে খেলি আছে মই এই গেমটো টোটেল 8 বছৰ ধৰক 8 ইয়ার্স 8 ইয়ার্স 8 বছৰৰ পৰা কৰি আছে প্ৰথম কুম্পুৱাৰ কৈছিল ঢেকিয়া কুম্পুৱাৰ শিকিছিল মই ঢেকিয়া দিলে হয় ঢেকিয়া দিলে অনন্ত বৰ্ড লৈ ছাৰ মামাই হয় তেওঁ দেখি পেলাই মই গেমটো ষ্টাৰ্ট কৰিলোঁ প্ৰথম কুম্পুৱা শিকিলোঁ তিনি বছৰমান ডেট হৈ পেলাই 3 বছৰেই হ'ল তাৰপিছত কুম্পুৱা গেম খেলিলোঁ কুম্পুৱা গেম খেলাৰ পিছত কিক বক্সিং খেলিবলৈ ষ্টাৰ্ট কৰিলোঁ তো কিক বক্সিং খেলাৰ পিছত তাৰ মাজতে থাই বক্সিং মই থাই খেলিলোঁ তাৰপিছত তেজপুৰত দিলীপ বৰুৱা ছাৰক লগ পালোঁ ছাৰে নতুন জেগা জিমটো খুলিছে আজি জিমটো 3 বছৰ ৰানিং চলি আছে এই জিমটো 3 বছৰ ৰানিং চলি আছে তো ছাৰক লগ পোৱাৰ পিছত মিক্স মাৰ্চেলাটো ফলো কৰিয়ে থাকোঁ ইউটিউব ফলো কৰোঁ আৰু টিভিটো দেখাওঁ UFC দেখা পাওঁ তো এইখিনি ভালেই লাগি থাকে তেতিয়া আমি কম্পিউ কিক বক্সিং থাই বক্সিং কৰোঁ তো এই গেমখিনি ফলো কৰি থাকোঁ তাৰপিছত এতিয়া সুবিধা হ'ল যে ছাৰ গেমটো ষ্টাৰ্ট কৰিলে তো ছাৰৰ কথা পাতি টোটেলি এতিয়া বাকীখিনি মিক্স মাৰ্চেল আৰ্টতে মানে বহুত হিচাপে লৈ লৈছে আপোনাৰ এনেই জিমত ষ্টুডেণ্ট জিমত এডমিশ্যন নামতো 100+ আছে 100-150 হৈ যাব কিন্তু কণ্টিনিউ 60-80 ভিতৰত চলি থাকে এনেই আপোনাৰ ইয়াত এডমিশ্যন ফিজ কিমান মান এডমিশ্যন ফিজ 2000 আৰু আমাৰ জিমৰ ছাৰ মিষ্টাৰ ইটি বৰুৱা ছাৰ তেজপুৰে হয় জিমৰ এটা ছাৰে সুবিধা দিছে যদি কোনোবা ধৰি লওক ষ্টুডেণ্টৰ ফাইনেন্সিয়েলি প্ৰব্লেম থাকে তেওঁ যদি ছাৰৰ লগত কনচাল্ট কৰি পেলাই তো এডমিশ্যনৰ ক্ষেত্ৰত হ'লেও ছাৰে কমাই মেলি বা মান্থলি ফিজত হ'লেও কমাই মেলি এটা স্পৰ্টমেন হিচাপে ছাৰে সেইখিনি হেল্প কৰে আৰু দেখা পাই আছোঁ তো সেইটো আমাৰ ছাৰৰ ফালৰ পৰা অলপমান সহায় আছে হয় এনেই আপুনি যদি আমাক ক'বলৈ যায় যদি মোক ক'বলৈ যায় আপুনি কিমান বছৰৰ পৰা এনেই এজন ষ্টুডেণ্টে এই মিক্স মাৰ্শাল আৰ্টছটো শিকিলে ভাল হয় আপোনাৰ মতে প্ৰপাৰ এজটো কিমান হয় কিমানৰ পৰা শিকিলে ভাল হয় যদি ফিজিকেলৰ কাৰণে যদি কৰে তেতিয়াতো 7-8 মানৰ পৰাই বস্তুটো ষ্টাৰ্ট কৰি দিব লাগে ৰানিং হওক বা কোনোবা বক্সিং আৰ্টেই হওক বা কোনোবা বেডমিণ্টনেই হওক এনেকৈ বস্তুটো স্পৰ্ট হিচাপে মানে মাক বাপেৰেও থাকে 7-8 মানৰ পৰা ষ্টাৰ্ট কৰি দিব লাগে বিশেষকৈ মিক্স মাৰ্শাল আৰ্ট 18+ হ'লেহে তো কোম্পানীয়ে ধৰি লওক অৰ্গেনাইজে চাইন কৰে 18+ হ'ব লাগে আৰু মই জিমটোত সোমাই পেলাই এটা বস্তু ইয়াত মই মন দিছোঁ ইয়াত বহুত বস্তুৰ দৰকাৰ যেতিয়া আপুনি মিক্স মাৰ্শাল আৰ্টছ যেতিয়া শিকিবলৈ যাব বহুত বস্তু ইকুইপমেণ্টৰ দৰকাৰ হয় আৰু যিবিলাক বস্তু বহুত হাৰ্ড ৱৰ্কিং মই যিমানখিনি দেখিছোঁ দাদাৰ প্ৰেক্টিচ মই দেখাইছোঁ এতিয়া আপোনালোকক তো ইয়াত যিমানখিনি বস্তু আছে যিমানখিনি ইকুইপমেণ্ট আছে মানে এনেকুৱা এটা বস্তু যিবিলাক কম দামৰ কোনো বস্তু নাই চব দামী বস্তু ইয়াত ইউজ হৈ আছে তো মই এতিয়া তেওঁৰ লগত কথা পাতিম এই মিক্স মাৰ্শাল আৰ্টছ যেতিয়া তেওঁ
শিকিবলে যায় বা কৰিবলে যায় কিমান টকাৰ মানে দরকার হয় আৰু কি কি বস্তুৰ প্ৰয়োজন আমাৰ গুটেখিনি এটা তেওঁ লগত এবাৰ কথা পাতিম। দাদা মই ইয়াত দেখিছোঁ আপুনি যেতিয়া প্ৰেক্টিচ কৰি আছে বহুত বস্তু দরকার, আপোনাৰ জিমত বহুত বস্তু আছে, মই অলপমানহে ইয়াত ক্লিপ দেখাইছোঁ। তো ইয়াত কিমান কিমান টকা মানৰ আপোনাৰ বস্তু ইনভেষ্টমেণ্ট কিমান মান হয়? একচুয়ালি মিক্স মার্শাল আর্ট এম এম এর কারণে বহুখিন জিমতকে কনসেপ্ট অল্প বেলেগ হয়। যেমন ধর আজ আমি জিমত বাইসেপর কারণে বা ট্রাইসেপর কারণে শোল্ডারের কারণে এপসর কারণে প্রোগ্রাম মারিলো, তেমন আমি সিঙ্গল তেমন প্রোগ্রাম আমি প্রায় কমে করো। যেটা আমার ধর গোটে প্রেকটিসখিন হওয়ার পিছত ফ্রি টাইম বা ফ্রি হ্যান টাইমতে আমি সেখানে ওপর করো। গতি আমার কনসেপ্ট একচুয়ালি বাইসেপ বা ট্রাইসেপ বা এপসর কারণে বিশেষকে নয়, আমি প্রথম স্টেমিনা ডেভেলপর কারণে করো, তারপরে আমি নিজের কি পাঁচ গেপ দিই সেখানে আমার ত্রিশ টাকা হয়। গেম কি হয় 95% গেমে গিয়ে কেসটা কিনার রিংটো কিনার গিয়ে গেমখানি শেষ হল খেলিছে। তো আমার এইখানে আমি কেস কন্টিনিউ কারণে আমার কেস প্রয়োজন, সেইখানে সারে লাই লাই করে ভাবি আছে। তো এই যেটা এম এম এ আছে তার কনসেপ্ট ফুললি বেলেগ, ফুললি ডিফারেন্ট। আর ইয়াত এটা দেখছে যেটু রিং আছে, তো এওলোকর মানে ডেস্টিনেশন হয়ে গেল রিংটোয়ে। তেনহলে আজি এই ভিডিওটা আপনারা চাই থাকি বহুত বেশি ভাল পাব, কারণ এনেকুৱা ভিডিও আমার মোটিভেশন ভিডিও, আর যেখিনি চাই পেলায় আমার এতিয়া নতুন প্রজন্ম ইয়ারপা ইন্সপায়ার হব। আর এতিয়া দাদাক মই একদম মেইন কথা খুঁটিবলে যাম, তেওঁ আগতে আর কত কত খেলি আছে আর আপকামিং তেওঁৰ গেম কি আছে, তো গোটেইখিনি এতিয়া মই তেওঁৰ লগত ডিসকাস করব। বলক আগতে আপনি কত কত খেলি আছে, এই গেমটো আপনি কত খেলিছে আর আপকামিং গেম আপনার হাতত কি কি আছে? এতিয়া লম্বা দীঘলীয়া প্রসেস ক্ষেত্রে কুম্পু খেলিলো চারিখন, কিক বক্সিং খেলিলো ফোরটিন খনের উপর, ন্যাশনাল কিক বক্সিং, ন্যাশনাল থাই বক্সিং খেলিলো ছখন, ন্যাশনাল মিক্স মার্শাল আর্ট খেলিলো সাতখন, তার এখন গেম মোৰ লস আছে। রিসেন্ট আজি আপনার 24 জুলাইত মই মুম্বাইত এখন নাসিকত 2-5 খেলি আছো, তো এখন স্লিপ ডিসিশনত গেছে, তো টোটালি 5 রাউন্ড 3 রাউন্ড ফিনিশ হয়ে গেছে। তো মই ডমিনেটিংত থাকি গেলো, রাউন্ড গেমটা অল্প উইক আছিলে, তো আমি বিশেষকে কি হয় আমি স্টেন খাই বেশি করো, তো গ্রাউন্ড গেম আমার রেসলিং গেম অল্প কম প্র্যাকটিস আসে, তো গতি মই গ্রাউন্ড ডমিনেটত থাকিলো, তো মই এখন ফার্স্ট লস মিক্স মার্শাল আর্ট ফার্স্ট লস গেম হয়েছে। ওকে, আর আপনার আপকামিং গেম কি কি আছে? বহুকেইখন গেম আছে, রিসেন্ট যত মই ডেবিউ নিচিনা এটা গেম দিয়ে আহিলো, তো এটা ডাঙর কন্টেক্ট সাইন আছিলে, তো সেই কন্টেক্টের পর মই আঁতর হলো, এতিয়াও মোৰ দুটা কন্টেক্ট সাইন আছে। ফার্স্ট এটা রিসেন্ট আগস্ট 15 এখন উত্তরাখণ্ডত ফাইট আছে, এখন ইন্টারন্যাশনাল ফাইটে হবো, এখন ইন্টারন্যাশনাল ফাইট আছে সিকিমত, সিকিম গেম গেমটো বাদশা আর সাহিল খান আর খালিদরে অর্গানাইজ করেছে, তো এটা চান্স আছে, তো এটা মই গেম দিব পাৰো। তো মই ইউপি এগেইনস্ট আছে, ইউপি এগেইনস্ট গেম আছে, আর তো আপকামিং গেম আছে যিকেখন অর্গানাইজ করেছে আমার সাহিল খান আর গ্রেট কালি, যিকেখন খেল অর্গানাইজ করেছে তেওঁৰো দাদার কন্ট্রাক্ট সাইন আছে। তো দাদার লগত মই এটা কথা পাতিম ডায়েট প্লেন, কারণ যিমানখিনি ফিটনেসর রিলেটেড থাকে তেওঁলোকৰ বিশেষকে মেইন বস্তু থাকে ডায়েট প্লেন, আর বহুত এক্সপেন্সিভ কিছুমান বস্তু তেওঁলোকে খাব লগা হয়। তো এতিয়া বলক মই দাদার লগত এবার কথা পাতো, তেওঁ ডায়েট প্লেন কেনেকে মেইনটেইন করে। তো উৎপল দা, তো আপনার এনে ডায়েট প্ল্যান কি থাকে, ইয়ার খোয়া কি থাকে রেগুলারলি? ডায়েট প্ল্যান গলে মো বডিটো একেবারে মই দেখিছে, মো বডিটো এটা পুরো অ্যাথলেটিক বডি নিচিনা, আর ডায়েটত তেনেকুৱাখিনি মই যেনেকে বডি বিল্ডার হোক বা যিখিনি ফিটনেস কারণে যোনে ধর বডি শো করে সিহঁতৰ ডায়েটতকে আমার বহুতখিনি বেলেগ থাকে। আর্লি আমার এনেকুৱা নাথাকে যে এইটো ইমানটো খাব লাগিব বা ইমানটো কৰিব লাগিব, খালি মই মোৰ নিজৰ ক্ষেত্রত মই নিজৰ স্টেমিনাটোৰ ওপৰত চাই পেলাই মই ডায়েটখিনি প্লেন কৰোঁ। মই এতিয়া বর্তমান 61 খেলি আছো, মই ভৱিষ্যতে চেষ্টা কৰিম মই নেক্সট আপকামিং গেমখন মই 58 খেলিব পাৰিম ফ্লাইৱেট। মানে যিবিলাক জিমনেশিয়াম থাকে তেওঁলোকৰ আপোনালোকৰ ডায়েট প্লেন থাকে অইলি ফুড জাংক ফুড ধৰিবলৈ, কিন্তু আপোনালোকৰ আপোনালোকৰটো হৈ গ'ল যিমান পাৰে প্ৰটিনটো খাব লাগে, প্ৰটিন হয় আপোনালোকৰ প্ৰটিন ডেভেলপ কৰিব লাগে, প্ৰটিন আমি ষ্টেমিনাটো ওপৰত চাই পেলাই ডায়েটখিনি প্লেন কৰিলে হ'ল। তো হয় তেওঁলোকৰ ডায়েট প্লেনটো বহুত বেলেগ, যিবিলাক জিমনেশিয়াম আছে তেওঁলোকৰ হৈ গ'ল আপোনাৰ পৰা অইলি ফুড জাংক ফুড এৰিব লাগিব, আৰু এওঁলোকৰ হৈ গ'ল যিমান পাৰে প্ৰটিন আপুনি বডিত পুষ্ট কৰিব লাগিব, যিমান প্ৰটিন হ'ব ষ্টেমিনা ডেভেলপ হ'ব। তো সেই তেনেকুৱা তেওঁলোকৰ ডায়েট প্লেনটোৰ লগত জিমনেশিয়ামৰ ডায়েট প্লেনটো ট'টেলি ডিফাৰেণ্ট হয়। তো লাহে লাহে মই ভিডিঅ'ৰ শেষৰ ফালে আহিছোঁ, এতিয়া মই তেওঁক সুধিম যাতে আমাৰ যিবোৰ নতুন প্ৰজন্ম আছে, নতুন প্ৰজন্ম যিবোৰ ল'ৰা আছে আৰু আমাৰ অসমত যেনেকৈ এতিয়া
গভর্নমেন্টে লাগি আছে যে পুরা নিচামুক্ত এখন অসম গড়িব লাগে। তো আমার নতুন প্রজন্ম বহুত আছে, ইউথ জেনারেশন বহুত আছে, তো তেওঁলোকৰ ওপৰত তেওঁ কি অলপমান জনাই বা কি অলপমান কথা পাতে মই সেইখিনি আপোনালোকক এবাৰ দেখাম। উৎপল দা, আমাৰ এতিয়া যিবোৰ ইউথ জেনেৰেশ্যন আছে তেওঁলোকৰ এনেকুৱা দেখা যায় বহুত এতিয়া নিচামুক্ত ঘূৰি থাকে আৰু অসমখন আমাৰ এতিয়া লাগি আছে পুৰা একদম নিচামুক্ত কৰিবৰ কাৰণে। তো আপুনি কি সাজেশ্যন কৰিব উঠি অহা প্ৰজন্মক, আপুনি কি সাজেশ্যন কৰিব আপোনাৰ ফালৰ পৰা এজ এ স্পৰ্টছমেন হিচাপে? বহুত ভাল কোৱেশ্যন কৈছে। এতিয়া দেখি আছোঁ আজি 4 মাহৰ পৰা ইমানখিনি ডাক্স অসমত ধৰি আছে, সেইখিনিতো ইউজ কৰিছে, এমিছাখিনি ইউজ কৰিছে, তো যিখিনি আপোনাৰ 40+, 50+ অসমখিনিতো ডাক্স ইউজ কৰাই নাই, এমিছাখিনি ইউজ কৰিছে। মই ভাবোঁ বিশেষকৈ মই গোটেই অসমতো মেছেজ দিব নোৱাৰিম চাগে, বিশেষকৈ ডিষ্ট্ৰিক্ট বা শোণিতপুৰত যিখিনি বা আমাৰ তেজপুৰত তেজপুৰত যিখিনি ইংষ্টাৰ বা যোনখিনি আজি বেয়া বস্তুৰ ওপৰত লাগি আছে, তাতকৈ ওপৰত কিছুমান ল'ৰা কি কৰি আছে বা বাইকখন লৈ দিনটো ঘূৰি আছে বা নিজৰ দেউতাকৰ বা মা দেউতাৰ যত্ন লোৱাৰ কাৰণে তেওঁলোকে ফ্ৰীকৈ মুক্তকৈ ঘূৰি আছে। সিহঁতকো ভাবোঁ যদি তেনেকুৱাখিনি নকৰি বা ডাক চাকৰ পিছত মদৰ পিছত নকৰি তেওঁলোকে কমচে কম যিকোনো এটা স্পৰ্টত এণ্টি কৰক, কোনো এটা স্পৰ্ট তেওঁলোকে লওক, বা ফুটবলেই হওক, ক্ৰিকেটেই হওক, বা বক্সিঙেই হওক, বা আপোনাৰ কি বুলি কয় চুইমিঙেই হওক, আৰু যদিভাৱে আমাৰ তাতে আহোঁ তেতিয়াতো বহুত ভাল হ'ব আমাৰ কাৰণে। তেনেকুৱা যদি বিপদৰ পৰা কিছুমান আহি পেলাই যদি কয় যে মই নিজৰে বিপদৰ পৰা উদাহৰণ হ'ব পাৰিম, আপোনালোকৰ জীৱন এণ্টি কৰিব পাৰিম, তেতিয়া মানে বহুত মই ভালেই পাম। তো দাদাৰ কোৱা মতে হৈ গ'ল, যিবোৰ আমাৰ এতিয়া ষ্টুডেণ্ট আছে তো তেওঁলোক আহি পেলাই এটলিষ্ট এনেকৈ জিম নহ'লে বা এনেকৈ MMA যিবোৰ আছে মিক্স মাৰ্চেল আৰ্টছ, তো তেওঁলোকৰ ওচৰত আহক এবাৰ, আহি পেলাই নিজৰ ফিটনেছটোৰ কাৰণে এবাৰ যতন কৰক, আৰু আহি পেলাই দাদাৰ লগৰ মই দাদাৰ কণ্টেক্ট নাম্বাৰটো মই ডেছক্ৰিপশ্যনত দি ৰাখিম। যদি আপোনালোকে ভাবে যে এই মিক্স মাৰ্চেল আৰ্টছটো আপোনালোকে জইন কৰিম, তো তেতিয়াহ'লে মই ডাইৰেক্ট কণ্টেক্ট নাম্বাৰ দিয়ে থাকিব। যেতিয়া অকল আপুনি জইন কৰিব এটলিষ্ট মোৰ নামটো তেওঁৰ ওচৰত ক'ব যে প্ৰাণজিত দাৰ পৰা মই চেনেলৰ পৰা নাম্বাৰ পাইছোঁ, এটলিষ্ট কিবা এটা তেওঁ আপোনাক ৰেহাই কৰি দিব। তো মই আপোনালোকক ছাজেষ্ট কৰিম যিমান পাৰে সোনকালে আপোনালোকে আহিব, আহি পেলাই নিজৰ শৰীৰটো যিমান পাৰে আপোনালোকে ভাল কৰিবৰ কাৰণে এবাৰ চেষ্টা কৰিব। ফালৰ পৰা উৎপল দালে এটা লাষ্ট কুৱেশ্যন। তো দাদা আপুনি উৎপল দা, আপুনি এতিয়া MMA কৰাৰ বাহিৰেও তো অন্য এতিয়া কিবা কামৰ লগত জড়িত আছে নেকি, নিজে বিজনেছ বা কিবা চাৰ্ভিছৰ লগত জড়িত নেকি? দোকান চলাই আছো, একেবাৰে সৰু মোবাইল দোকান য'ত মোৰ নেকি পকেট মানিটো মই উলিয়াব নোৱাৰোঁ। এতিয়া প্ৰফেচনেলি মই মিক্স মাৰ্চেল আৰ্টে লৈছোঁ। মোৰ সপোন কি অলিম্পিক যোৱা নহয়, কিয়নো এইটো গেম টোটেলি প্ৰফেচনেল গেম, গভৰ্ণমেণ্ট ৰিকগনাইজ নহয়, কিয়নো এইটোৰ পৰা গৈ আমি অলিম্পিক ঢুকি নাপাওঁ। আৰু মই যিটো য'ত গৈ আছোঁ ত'ত অলিম্পিকৰ প্লেয়াৰ আহে, মোৰ গেমটো হ'ল ওৱান চেম্পিয়নশ্বিপ নহ'লে UFC মই গৈ নাপালোঁ, ওৱান চেম্পিয়নশ্বিপ মই গৈ পাম বুলি মোৰ নিজকে আশা আছে যে মই তাই গৈ অলিম্পিকৰ ফাইটাৰ আৰু অলিম্পিক বক্সাৰ আহি অলিম্পিক ৰেচলাৰ আহিও UFC ফাইট কৰিছোঁ। গতিকে মোৰ গ'ল মানে অলিম্পিক নহয়, মোৰ গ'লটো ওৱান চেম্পিয়নশ্বিপ নহ'লে UFC। মই ভাবোঁ নিজকে মেহনত কৰোঁ, আৰু যদি মই টোটেলি প্ৰফেচনেলি মোৰ লাগিছোঁ এতিয়া মিক্স মাৰ্চেল আৰ্টৰ ওপৰতে মই হেৰি দিছোঁ। তো মই ঠিকে এখন মোবাইল দোকান চলাই আছোঁ, আৰু এখন মোৰ প্ৰগ্ৰেম মানি হিচাপে হৈ আছে, আৰু যদি মোক অলপ স্পন্সাৰ প্ৰয়োজন আছে যদি ভৱিষ্যতে মই ডাঙৰ গেম দিব পাৰোঁ আৰু স্পন্সাৰবিলাকে দেখা পাব যেতিয়া স্পন্সাৰ কৰাটো। আৰু এতিয়া দাদাই এটা তেওঁ এটা জব কৰি আছে তেওঁ ক'লেই, তো মই এটা কথাই ক'ব বিচাৰোঁ, তেওঁ যেনেকৈ ক'লে কামত কোনো সৰু ডাঙৰ নাই, তো কাম কামেই হয়, তো অকল আমি ভাল কাম কৰি যাব লাগে। আৰু দাদাই যিখিনি ক'লে তো এই গেমটো কেতিয়াও অলিম্পিকত এষ্টাব্লিছ কৰিব নিবিচাৰে, সেইখিনি আছিলে মোৰ দাদাৰ পৰা জানিবলগীয়া বহুতখিনি কথা। তো তেওঁ গোটেইখিনি আপোনালোকক এক্সপ্লেইন কৰি দিলে, আৰু মোৰ ক'বলগীয়া অলপমান আছে। মই ক'ব বিচাৰোঁ এনেকুৱা যদি আমাৰ নিজৰ গাঁৱত থাকে বা নিজৰ চিটিত বা নিজৰ ডিষ্ট্ৰিক্টত বা নিজৰ এখন জাগাত থাকে, তেওঁলোকক আপোনালোকে আগুৱাই আনক, এনেকুৱা এটা অনুপ্ৰেৰণা দিয়ক যাতে তেওঁলোকে আমাৰ অসমৰ গৌৰৱ কঢ়িয়াই আনিব পাৰে। তো তেওঁৰ কাৰণে এই ভিডিঅ'টো মই বনাইছিলোঁ। একচুৱেলি মই বহুত দিনৰ পৰা প্লেনত আছিলোঁ যে দাদাৰ ওচৰত যাম, গৈ পেলাই মই ভিডিঅ' এটা বনাম। এই ভিডিঅ'টো আপোনালোকে ইমানেই শ্বেয়াৰ কৰক যাতে বহুতৰ মাজত যাওক, আৰু যাতে গভৰ্মেণ্টৰ পৰাই হওক বা ডিষ্ট্ৰিক্টৰ ফালৰ পৰাই হওক কিবা এটা সৰু এটা যাতে এওঁক আহি পেলাই অকণমান অৰিহণা যোগায়। মানে বস্তুটো এনেকুৱা নহয় যে কিবা এটা দিলেহে তেওঁ কামটো কৰি দিব, আমি যদি তেওঁক সহায় নকৰোঁ তেওঁ ভৱিষ্যতে তেওঁৰ যিটো এইম আছে, মানৰ যিটো এইম থাকে সেই এইমটো ছাকচেছ হ'ব। কিন্তু আমি যদি এজন মানৱতা হিচাপে তেওঁক আমি আগুৱাই আহি পেলাই অলপমান এটা সহায় কৰোঁ তেওঁৰ সেইটো মটিভেশ্যন বাঢ়িব। তো মই এইখিনিয়ে ক'লোঁ, তো মোৰ এই ভিডিঅ'টো যদি আপোনালোকৰ আজি ভাল লাগিছে মোক লাইকো কৰিব নালাগে, ছাবস্ক্রাইবো কৰিব নালাগে, জাস্ট দাদাৰ কাৰণে শ্বেয়াৰ কৰিলে হ'ল। থেংক ইউ, বাই বাই।